नमस्कार छात्र छात्री सकल, आज तुम लोग आगे किसान साधारण ज्ञान प्रश्न प्रश्न समूह आम इनसो मुख्यमंत्री विशेष बृत्ति परीक्षार 2015 और 2016 सन प्रश्नपर तुम लोग इतिम्य इगर भिडिओटी साधारण ज्ञान 2013 और 2014 बर्ष मुख्यमंत्री विशेष बृत्ति परीक्षार किसान साधारण ज्ञान प्रश्न विषय तुम लोगों आलोचना करूँ और तार आनुषंगिक दूट कथाओ जोग कर दिल्ली गति के आज भिडिओं किसान साधारण ज्ञान आलोचना करम तार जड़ित दुएटी कथाओ तुम लोग कह जा भिडिओटर शेष किसान प्रश्न तुम लोगों आगाम तुम लोग जत्न करा इतना आँ आज भिडिओ प्रथम प्रश्न तो मिसाइल मैन क्या है गति के छवि देखिए तुम लोग निश्चय गम पासा व्यक्ति जन कौन तहत डॉक्टर एपीजे अब्दुल कलम तहत भारत एकादश राष्ट्रपति आखेक भारत रत्न सम्मानो आगबढ़ा 1997 सन और तहते भारतीय जी बेलिस्टिक मिसाइल और उपग्रह उत्क्षेपण जान प्रजुक्ति विकास जी बरंगनी आगे तारबाक मिसाइल मैन एनेरण सम्मान तहतक जचा और तहतर आत्मजीवनी नाम से अग्निर डेउका अग्निर डेउका तुम लोग के परीक्षा सुधी पे जो अग्निर डेउका आत्मजीवनी कार तुम लोग नाम लिख लगे गति के द्वित प्रश्न ल द्वितीय प्रश्न तो जिकिर और जारी कोने रचना कर उत्तर आजान फकीर आजान फकीरे जिकिर और जारी गीत समूह रचना करखेर प्रकृत नाम से हजरत शाह मिलन और तखे शरागुरी चापरी मस्जिद पाती ताते आसिल तार काखर कबरस्थानो आसे गति के तुम लोग निश्चय किताबे पत्र पासा शरागुरी चापरी आजानपीर दरगाह आसे आजानपीर विषय दुएट कथा तुम लोग जानवे जत्न करा आजानपीर प्रकृत इराकर मानू तखे पास मुस्लिम धर्म प्रचार कर व्यस्त और तखे जिसमें गीत रचना करूँ जिकिर जारी और जारी गीत आम जानू बेसी संख्यक जिकिर और जारी गीत तखे रचना कर गीत समूह आम लोकगीत दौरे कि तक किसान आरबी और पार्सी शब्द आम देख पाँ तृतीय प्रश्न तो स्वाधीन भारत प्रथम जन प्रधानमंत्री नाम कि छवि देखि निश्चय तुम लोग गम पासा तहत कौन गति के जवाहरलाल नेहरू तखे 1955 सन में भारत रत्न सम्मान लाभ जन्मदिन तो आम एटी दिवस हिसाब से पालन करूँ सीटे तो शिशु दिवस और तहतर दुखान उल्लेख्य ग्रंथ से विश्व इतिहास जिलिंगनी द डिस्कवरी ऑफ इंडिया द डिस्कवरी ऑफ इंडिया बुक किताब विषय प्राय परीक्षाबाक सोधे जो किताब कोने रचना कर किताब लेखक कौन तैयार तुम लोग नाम लिख लगे जवाहरलाल नेहरू चतुर्थ प्रश्न तो आज बर्तमान साहित्य सभार सभापति नाम कि तहतर नाम से कुलधर शैकिया तहत पुलिस प्रातन डि जि पी आरक्षी संचालक प्रधान आन और बर्तमान तहत साहित्य सभार सभापति हिसाब से कार्यनिर्वाह कर आमार तुम लोग के प्रश्न करे जो प्रथम साहित्य सभार प्रथम जन सभापति कौन तहत आखेर नाम आज पद्मनाथ गोहाई बरुवा 1917 सन हुआ अधिवेशन तहते सभापतित्व कर आगते प्रथम साहित्य सभार नाम आसिया भाषा उन्नति साधिनी सभा पंचम प्रश्न कौन जिला शंकरदेव जन्म हो नगाव जिला बर्तमान नगाव जिला नाम और नगाव जिलार बरदार आलिपुखुरी नामे ठाईत 1400
49 খ্রিস্টাব্দত তেখেতৰ জন্ম হৈছিল। বৰ্তমান নগাঁও জিলাৰ সদৰ নগাঁও আৰু নগাঁও জিলাৰ এখন উল্লেখযোগ্য আৰু নগাঁও চহৰৰ মাজেৰে বৈ যোৱা নদীৰ নাম হৈছে কলং নদী। তোমালোকে নামটো নিশ্চয় শুনিছা, কলং নদী নগাঁৱৰ মাজেৰে বৈ গৈছে। 6 নং প্ৰশ্ন, তাত সোধা হৈছে কলিয়াবৰ আৰু তেজপুৰ সংযোগী ব্ৰহ্মপুত্ৰৰ দলংখনৰ নাম কি? দলংখনৰ নাম হৈছে কলিয়া ভোমোৰা দলং আৰু দলংখনে নগাঁও জিলাৰ কলিয়াবৰ আৰু শোণিতপুৰ জিলাৰ তেজপুৰক সংযোগ কৰিছে। দলংখন 1987 চনত সম্পূৰ্ণ হৈছিল দলংখনৰ নিৰ্মাণ কাৰ্য আৰু এই দলংখনেই দুইখন জিলাক সংযোগ কৰাৰ কাম কৰিছে। ইয়াৰ উপৰি তোমালোকে ব্ৰহ্মপুত্ৰৰ ওপৰত থকা বাকী কেইখন দলঙৰ নামো সেইদৰে চাবা আৰু লগতে দলংকেইখনে কোনকেইখন জিলাক, অসমৰ কোনকেইখন জিলাক সংযোগ কৰিছে সেই বিষয়েও চাবা। মই এখনৰ নাম কৈ দিছোঁ, নৰনাৰায়ণ সেতু। নৰনাৰায়ণ সেতু দলংখনৰ নাম কোচ ৰজা নৰনাৰায়ণৰ নামত ৰখা হৈছে আৰু তেখেত আৰু দলংখনে যোগীঘোপা আৰু পঞ্চৰত্নক সংযোগ কৰিছে, বঙাইগাঁও আৰু গোৱালপাৰা জিলাক সংযোগ কৰিছে। তোমালোকে সেইদৰে বাকীকেইখন দলঙৰ নামো চাবা। 7 নং প্ৰশ্ন, জাতিংগা কোন জিলাত আছে? জাতিংগা ডিমা হাছাও জিলাত আছে। জাতিংগা নামটো তোমালোকে নিশ্চয় শুনিছা, তোমালোকৰ কিতাপত আছে, পৰিৱেশৰ কিতাপত। জাতিংগাক আমি পক্ষীৰ আত্মহত্যা কৰা ঠাই হিচাপে জানো আৰু এই ঠাইখন আছে ডিমা হাছাও জিলাত। আৰু ডিমা হাছাও জিলাৰ হাফলং এখন উল্লেখযোগ্য চহৰ, সম্ভৱতঃ অসমৰ একমাত্ৰ পাহাৰীয়া চহৰ আৰু এই ডিমা হাছাও জিলাৰ জনসংখ্যাৰ ঘনত্ব অসমৰ ভিতৰতে কম। জনসংখ্যাৰ ঘনত্ব মানে হৈছে প্ৰত্যেক 1 বৰ্গ কিলোমিটাৰত কিমান মানুহে বসবাস কৰে। ডিমা হাছাও জিলাত সেই সংখ্যা হৈছে 44 জন, আটাইতকৈ অসমৰ ভিতৰত আটাইতকৈ কম। 8 নং প্ৰশ্ন, পঞ্চতীৰ্থ বুলি কোন ঠাইক কোৱা হয়? পঞ্চতীৰ্থ বুলি অসমৰ হাজোক কোৱা হয়। এই হাজোতে আমাৰ পোৱামক্কা, তোমালোকে নিশ্চয় নাম শুনিছা, পোৱামক্কা আৰু বিভিন্ন মন্দিৰ আছে, যেনে হয়গ্ৰীৱ মাধৱ মন্দিৰ, কেদাৰ মন্দিৰ, কামেশ্বৰ মন্দিৰ, কমলেশ্বৰ মন্দিৰ, গণেশ মন্দিৰ ইত্যাদি। 9 নং প্ৰশ্নটিত কোৱা হৈছে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বৈ যোৱা নদীখনৰ নাম কি? তোমালোকে নিশ্চয় গম পাইছাই সেইখনৰ নাম হৈছে ব্ৰহ্মপুত্ৰ নদী। আৰু এই ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি হৈছে তিব্বতৰ, তোমালোকে ছবিত নিশ্চয় দেখিছা, তিব্বতৰ মানসৰোবৰ হ্ৰদৰ পৰা আৰু সেই নদীখন তিব্বতৰ মাজেৰে এনেধৰণে বৈ আহি অৰুণাচলত সোমাইছে আৰু অৰুণাচলৰ পৰা অসমৰ মাজেৰে বৈ গৈ বাংলাদেশেদি গৈ বংগোপসাগৰত পৰিছেগৈ। নদীখনৰ নাম বিভিন্ন ঠাইত বিভিন্ন নামেৰে আমি জানো, যেনে তিব্বতৰ পৰা ওলাই অহাৰ পিছত ইয়াৰলুং চাংপো বা জাংবো বুলিও আমি জানো, অৰুণাচলত দিবং, দিবাং বা চিয়াং বুলি, আৰু অসমত ব্ৰহ্মপুত্ৰ নামেৰে জনাজাত হৈছে। গতিকে নদীখন তোমালোকে ছবিত নিশ্চয় দেখিছা মেপখনত, ইয়াৰ পৰা এনেকৈ ওলাইছে, ইয়াত তিব্বতৰ পৰা ওলাই আহি এনেধৰণে অসম অৰুণাচলত সোমাইছে, সোমাই অসমৰ মাজেৰে বৈ গৈ বংগোপসাগৰত পৰিছেগৈ। 10 নম্বৰ প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি? তোমালোকে নৱবৈষ্ণৱ ধৰ্ম বুলি লিখিবা উত্তৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল আৰু তেখেতে বিভিন্ন ধৰণৰ গীত, মাত, ভাওনা, অংকীয়া নাট ইত্যাদি ৰচনা কৰি অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছে, সাংস্কৃতিক জগতখনো তেখেতে চহকী কৰি থৈ গৈছে। গুৰুজনাৰ নামঘৰ, ভাওনা ইত্যাদি হৈছে অনবদ্য সৃষ্টি। ইতিমধ্যে তেখেতৰ জন্মৰ বিষয়ে তোমালোকে গম পালা, বৰদুৱাৰ আলিপুখুৰী নামে ঠাইত তেখেতৰ জন্ম হৈছিল আৰু তেখেতৰ মৃত্যু হৈছিল কোচবিহাৰত 1568 খ্ৰীষ্টাব্দত তেখেতৰ মৃত্যু হৈছিল। গতিকে তোমালোকে তেখেতৰ বিষয়ে আৰু পাৰিলে ক'ৰবাত পঢ়িবা,
তেখেতৰ বিষয়ে জনাটো দৰকাৰ। এতিয়া আহোঁ আজিৰ প্ৰশ্নসমূহলৈ। তোমালোকৰ লগত আজি আলোচনা কৰা প্ৰশ্নসমূহৰ আলম লৈ মই দুটামান প্ৰশ্ন সুধিব বিচাৰিছোঁ। তোমালোকে প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ যত্ন কৰিবা, যদি নোৱাৰা জনাবা, মই উত্তৰসমূহ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত দি দিবলৈ যত্ন কৰিম। প্ৰথম প্ৰশ্নটো হৈছে, ডক্টৰ এ পি জে আব্দুল কালামৰ জন্ম কোন ঠাইত হৈছিল? তেখেতে ভাৰতৰ দক্ষিণ অঞ্চলৰ এখন ৰাজ্যত জন্মগ্ৰহণ কৰিছিল, গতিকে সেই ৰাজ্যখনৰ নামটো তোমালোকে লিখিব লাগিব, বা ৰাজ্যখনৰ নামটো লিখি তেখেত সেই ৰাজ্যৰ কোন অঞ্চলত জন্মগ্ৰহণ কৰিছে তোমালোকে লিখিবা। ইয়াৰ পিছত আছে, সৰাগুৰি চাপৰি কোন জিলাত আছে? ইতিমধ্যে আমি আজান ফকীৰৰ বিষয়ে আলোচনা কৰিলোঁ, তেখেতে সৰাগুৰি চাপৰিতে তেখেতৰ মছজিদ আছে আৰু তেখেতৰ তাত কবৰো আছে, গতিকে সৰাগুৰি চাপৰি কোন জিলাত আছে। শিশু দিৱস কোন তাৰিখে পালন কৰোঁ তোমালোকে এইটো লিখিবা। শিশু দিৱস নিশ্চয় জানাই সকলোৱে। অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইতিমধ্যে আমি অসম সাহিত্য সভাৰ বিষয়ে আলোচনা কৰিলোঁ, সভাপতিৰ বিষয়ে আলোচনা কৰিলোঁ, গতিকে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে বিচাৰিবলৈ যত্ন কৰিবা। ইতিমধ্যে আমি পঞ্চতীৰ্থ নামেৰে হাজোক যে জনা হয় সেই বিষয়েও আলোচনা কৰিছোঁ, গতিকে হাজো কোন জিলাত অৱস্থিত তোমালোকে উত্তৰটো দিবলৈ যত্ন কৰিবা। ছয় নং প্ৰশ্নটোত তোমালোকক সুধিছে, ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত অসমৰ দুখন চহৰৰ নাম লিখা। অসমৰ বহুকেইখন চহৰ ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত, গতিকে তাৰ ভিতৰত যিকোনো দুখনৰ নাম তোমালোকে লিখিবা। শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা দুখন নাটকৰ নাম লিখা। শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা যিকোনো দুখন নাটকৰ তোমালোকে নাম লিখিবা। তোমালোকে এই প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ ঘৰৰ বয়োজ্যেষ্ঠজনক সুধিব পাৰা, বা দাদা বাইদেউ কাৰোবাক সুধিব পাৰা, তেনেধৰণে তোমালোকে প্ৰশ্নসমূহৰ উত্তৰ দিবা আৰু পঠাবলৈ চেষ্টা কৰিবা। যদি কিবা প্ৰশ্ন উত্তৰ নোৱাৰা তেতিয়া সুধিবা, মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত তাৰ উত্তৰসমূহ দিম। ইতিমধ্যে তোমালোকে গম পাইছিলা ডক্টৰ এ পি জে আব্দুল কালামৰ জন্ম কোন ঠাইত হৈছিল সেই বিষয়ে প্ৰশ্ন সুধিছোঁ, আৰু লগতে আমি তেখেতৰ বিষয়ে আলোচনা কৰোঁতে তোমালোকক কৈছিলোঁ যে তেখেতৰ আত্মজীৱনীখনৰ নাম কি আছিল, অগ্নিৰ ডেউকা। ইতিমধ্যে তোমালোকে গম পাইছা অগ্নিৰ ডেউকা তেখেতৰ আত্মজীৱনীৰ নাম। গতিকে তোমালোকক মই সেই কিতাপখন তোমালোক যেতিয়া হাইস্কুলৰ পৰ্যায় পাবাগৈ তেতিয়া পঢ়িবা, তোমালোকে বহুত কথা কিতাপখনৰ পৰা শিকিবলৈ পাবা। গতিকে আজিৰ ভিডিঅ'টিত তোমালোকৰ লগত এইখিনিকে আলোচনা কৰিলোঁ, ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। ধন্যবাদ।